নমস্কাৰ প্ৰিয়দৰ্শক দীপালী ৰান্ধনীশাললৈ আপোনালোকক স্বাগতম আজি মই বনাবলৈ লৈছোঁ মাছৰ মূৰেৰে বনোৱা এটা চবজি যিটো খাবলৈ বহুত সুস্বাদু কিন্তু বনাবলৈ একেবাৰে সহজ আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব আৰু যদি ভাল পায় তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু যিসকল নতুন দৰ্শকে মোৰ ৰেচিপিটো চাই আছে তেখেতসকলে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক উপকৃত কৰিব আৰু ওচৰতে থকা বেল আইকণটো প্ৰেছ কৰি অল কৰি দিব এতিয়া আহকচোন তেনেহ'লে এই সুস্বাদু চব্জিখন মইনো কেনেধৰণে বনাইছোঁ তাকে এবাৰ চাই ল'ব ৰেচিপিটোৰ বাবে এয়া মই যোগাৰ কৰি লৈছোঁ মাছৰ মূৰ এয়া ডাঙৰ ৰৌ মাছৰ মূৰৰ দুটা টুকুৰা লৈছোঁ এয়া আৰু লৈছোঁ এচিটা ৰঙালাও অকণমান ডাঙৰকৈ কাটি লৈছোঁ এটা আলুও কাটি লৈছোঁ আৰু লৈছোঁ এটা বেঙেনা বেঙেনাখিনিও মই অলপ ডাঙৰকৈ কাটি লৈছোঁ আৰু ইয়াৰ বাবে প্ৰয়োজন হ'ব অলপ চাউল এয়া মই জহা চাউল তিয়াই থৈছিলোঁ ডাঙৰ চামুচেৰে পাঁচ চামুচমান চাউল এয়া হ'ব চাউলখিনি আগতীয়াকৈ তিয়াই থ'ব এয়া গেছত কেৰাহী পাতি দি তেল গৰম হ'বলৈ দিলোঁ আৰু সেই গৰম তেলতে দুই টুকুৰা মাছৰ মূৰ দি দিছোঁ আৰু এই দুডোখৰ একেবাৰে ৰঙচুৱাকৈ ভাজি ল'ব লাগিব তেলত ডুব নোযোৱা অংশটো মই হেতাখনেৰে এনেদৰে অলপ সময় ধৰি ৰাখি ভাজি লৈছোঁ ইলুটি শিলুটি কৰি দুইটা ছাইডেই মাছকেইডোখৰ একেবাৰে ৰঙচুৱা কৰি মচমচীয়াকৈ ভাজি ল'ব লাগিব এয়া মোৰ ভজা হৈয়ে গৈছে এতিয়া দুই টুকুৰা মাছ মই তেলৰ পৰা উঠাই লৈছোঁ এতিয়া এইখিনি তেলতে বাকী চব্জিখিনি বনাম তাৰ বাবে তেলত দিলোঁ তেজপাত আৰু পিঁয়াজ পিঁয়াজ মই ইয়াত সৰু সৰু দুটা দিছিলোঁ এতিয়া এইখিনি তেলত ভালদৰে ভাজিব লাগিব একেবাৰে ৰঙা কৰি পেলাব নালাগে অলপ ৰঙচুৱা হ'লে হ'ব তাৰপাছতে এতিয়া ইয়াতে দিছোঁ তিনিটা কেঁচা জলকীয়া অকণমান ফালি দিছোঁ জলকীয়াকেইটা নহ'লে ফুটি যাব পাৰে তেলত দুই তিনি মিনিটমান সময় পিঁয়াজ আৰু জলকীয়াখিনি এনেদৰে ভজাৰ পিছতে ইয়াতে মিলাই দিম আমি যোগাৰ কৰি লোৱা চাউলখিনি এইখিনিও দুই মিনিটমান সময় লৰাই লৰাই ভাজি ল'ব লাগিব জুইটো কিন্তু বেছিকৈ দিব নালাগে মিডিয়ামত ৰাখিলেই হ'ব এতিয়া ইয়াতে দি দিম আগতে কাটি থোৱা আলুকেইডোখৰ আলুখিনি ইয়াত প্ৰথমেই দিছোঁ কাৰণ ৰঙালাও আৰু বেঙেনাতকৈ আলু সিজোঁতে অলপ বেছি সময় লাগিব সেইকাৰণে এতিয়া দিম খুন্দি লোৱা আদা নহৰু ডাঙৰ চামুচেৰে এচামুচ এইখিনি এতিয়া ভালদৰে মিলাই দিব লাগিব আদা নহৰুৰ কেঁচা গোন্ধ যোৱালৈকে অলপ সময় এইখিনি ভাজি লোৱাৰ পাছতে ইয়াতে দিছোঁ জোখমতে হালধি আৰু দিছোঁ জোখমতে নিমখ নিমখ হালধিখিনি ভালদৰে লৰাই এনেদৰে মিলাই দিয়াৰ পাছতে ইয়াতে এতিয়া দিছোঁ ডাঙৰ চামুচেৰে আধা চামুচ জিৰা গুড়ি আৰু দিছোঁ ডাঙৰ চামুচেৰে আধা চামুচ ধনিয়া গুড়ি এই মছলাখিনিও ভালদৰে মিলাই দিছোঁ এতিয়া ইয়াতে দিছোঁ কাটি থোৱা ৰঙালাওখিনি ৰঙালাওখিনি এতিয়া মছলাৰ লগত ভালদৰে মিলাই দি অলপ সময়ৰ কাৰণে ঢাকোন দি ৰাখিম যাতে ৰঙালাওখিনি সোনকালে সিজি যায় পাঁচ মিনিটৰ পাছত ঢাকোন ওটঙাই আকৌ ৰঙালাওখিনি লৰাই দিছোঁ ৰঙালাও সিজিবলৈও খুব বেছি এটা সময় নালাগে গতিকে অকণমান সময় এনেদৰে লৰাই থাকি ইয়াতে দি দিছোঁ বেঙেনাখিনি আটাইখিনি বেঙেনা এয়া মই এনেদৰে দি দিছোঁ এতিয়া সকলোখিনি মিলাই আকৌ এবাৰ লৰাই দিম ভালদৰে অলপ সময় আকৌ ঢাকি ৰাখিম পাচলিখিনি পাঁচ মিনিটৰ পাছত এয়া পাচলিখিনি আধা সিজা হৈয়ে গ'ল আকৌ এবাৰ লৰাই দি ইয়াতে এতিয়া অকণমান দিম পানী পানী বহুত বেছি দিব নালাগে কাৰণ আমি এইখিনি অলপ থপথপীয়া নিচিনাহে কৰিম জুইটো কিন্তু এতিয়াও মই মিডিয়ামতে ৰাখিছোঁ এতিয়া ইয়াতে দি দিছোঁ ভাজি থোৱা মাছৰ মূৰ কেইটুকুৰা এতিয়া আকৌ ঢাকি দিম এইখিনি যাতে সুন্দৰকৈ সিজি যায় কিছু সময়ৰ পাছত এয়া উদঙাই চাইছোঁ আটাইখিনি পাচলি মোৰ সিজিয়েই গৈছে এতিয়া মাছৰ মূৰকেটুকুৰা অকণ অকণ ভাঙি দিছোঁ ইচ্ছা কৰিলে আপোনালোকে একেবাৰে ভাঙি দিব পাৰে মই কিন্তু একেবাৰে ভাঙি নিদিওঁ কাৰণ বেছি কাঁইট কাঁইট হৈ গ'লেও কেতিয়াবা ভাল নালাগে আৰু তিনি চাৰি মিনিটৰ কাৰণে এইখিনি এতিয়া ঢাকি ৰাখিম চাৰি মিনিটৰ পাছত উদঙাই চাইছোঁ এয়া আমাৰ চব্জিখন হৈয়ে গ'ল আটাইখিনি পাচলি খুব ধুনীয়াকৈ সিজি একেবাৰে মিলি গ'ল দেখাতে কিমান সুন্দৰ হৈছে চাওকচোন খাবলৈ সঁচাকৈ বহুত টেষ্টি হয় এতিয়া ওপৰতে ছটিয়াই দিছোঁ অলপ কেঁচা ধনিয়াৰ পাত কেঁচা ধনিয়া পাত নিদিলে আপোনালোকে গৰম মছলাও দি খাব পাৰে এবাৰ লৰাই দি আকৌ দুই মিনিটৰ কাৰণে এইখিনি ঢাকি থ'ম যাতে ধনিয়াৰ গোন্ধটো গোটেই চব্জিখিনিত সোমাই পৰে দুই মিনিটৰ পাছত এয়া একেবাৰে সম্পূৰ্ণ হ'ল জহা চাউল মাছৰ মাথা পাচলি আৰু ধনিয়াৰ মছলা আটাইখিনি মিলি খুব ধুনীয়া এটা সুগন্ধ ওলাইছে এতিয়া এনেদৰে এটা বাতিত আপোনালোকক পৰিৱেশন কৰি দেখাইছোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনালোঁ আকৌ এটা নতুন ৰেচিপিৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ নমস্কাৰ